নমস্কাৰ স্বাগতম জনাইছো নতুন এটা ভিডিঅ'ত য'ত আপোনালোকৰ অসম চৰকাৰৰ চাকৰিৰ বিষয়ে ক'ম। ইয়াত আপোনালোকৰ একাউণ্টেণ্ট আৰু কম্পিউটাৰ অপাৰেটৰ বিভিন্ন ধৰণৰ পদ খালী হৈছে। বয়সৰ সীমা বিচাৰিছে 23 বছৰৰ পৰা 35 বছৰলৈকে আৰু দৰমহা দিয়া আছে 15 হাজাৰৰ পৰা 18 হাজাৰলৈকে। আপোনালোকে আবেদন কৰিব লাগিব 6 জুন 2020ৰ আগত আৰু ইয়াত অনলাইন যোগে আবেদন কৰিব লাগিব। ইয়াত সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব, অৰ্থাৎ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ লোৱা নহয়। তো চিম্পলি যিখিনি নেকি প্ৰচেছ আছে, যেনেধৰণৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া হওক বা এডুকেশ্যন কোৱালিফিকেশ্যন, তাৰ বিষয়ে আজি ভিডিঅ'টো আলোচনা কৰিম। তো ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। তো এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যন যিটো জাৰি কৰা হৈছে হাইলাকান্দিৰ ফালৰ পৰা, নীলিয়মৰ ফালৰ পৰা। তো চিম্পলি এইখন হৈছে 18 মে' 2020ৰ দিনা জাৰি কৰা এখন নটিফিকেশ্যন হাইলাকান্দিৰ ফালৰ পৰা। তো ইয়াত আপোনালোকক যিখিনি নেকি অসমৰ যিখিনি নেকি ইলিজিবিলিটি ল'ৰা ছোৱালী আছে তেওঁলোকক অনলাইন যোগে আবেদন কৰিবৰ বিষয়ে এপ্লাই আবেদন জনাইছে। ইয়াত চিম্পলি আপোনালোকে চাব পাৰিব যিটো ASULMৰ আণ্ডাৰত হয়, কি হয় মই ভালদৰে নাজানো। তো চিম্পলি হাইলাকান্দি বুলি গম পাই থাকিব। ইয়াত আপোনালোকৰ দুটা পোষ্ট থাকিব, একাউণ্টেণ্ট আৰু কম্পিউটাৰ অপাৰেটৰ। ইয়াত টোটেল ভেকেঞ্চি মাত্ৰ দুটা থাকিব, হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰে যিহেতু ফ্ৰী হয়। ইয়াত যিটো প্ৰথম পোষ্ট আছে একাউণ্টেণ্ট, ইয়াত আপোনালোকে নাম্বাৰ অফ ভেকেঞ্চি দি আছে এটা, এজ লিমিট যদি কথা পাতোঁ ইয়াত 23ৰ পৰা 35 বছৰ। আৰু কোৱালিফিকেশ্যন বিচাৰিছে চিম্পলি গ্ৰেজুৱেট পাছ, ইয়াত কমাৰ্চৰ পৰা বিচাৰিছে। আৰু লগতে আপোনালোকৰ 50% মাৰ্কছ থকাটো কম্পালচৰি, অৰ্থাৎ আপোনালোকৰ গ্ৰেজুৱেশ্যনত যদি 50% মাৰ্কছ আছে, স্পেচিয়েলি কমাৰ্চৰ ল'ৰাবিলাকে, তো ল'ৰা বা ছোৱালী, তেওঁলোকে আবেদন কৰিব পাৰে একাউণ্টেণ্ট পদত। ইয়াত আপোনালোকৰ দৰমহা থাকিব আপোনালোকৰ 15 হাজাৰৰ পৰা 18 হাজাৰৰ ভিতৰত পাৰ মান্থ। আৰু ইয়াত যিটো মিনিমাম এক্সপেৰিয়েঞ্চৰ যদি কথা পাতোঁ, ইয়াত মিনিমাম 2 বছৰ এক্সপেৰিয়েঞ্চ বিচাৰিছে, য'ত আপোনালোকৰ একাউণ্ট এচিষ্টেণ্ট বা জুনিয়ৰ একাউণ্টেণ্টৰ পদত এক্সপেৰিয়েঞ্চ থকাটো হ'ব লাগিব। আৰু লগতে আপোনালোকৰ কম্পিউটাৰ যিখিনি কি চিম্পল যিখিনি নলেজ, সেইখিনি থকাটো কম্পালচৰি, যেনেধৰণৰ টেলি, GST বা PFMS এইবিলাক জনাটো একদম কম্পালচৰি। লগতে যিখিনি ল'ৰা ছোৱালীৰ আগতে গভৰ্ণমেণ্ট চেক্টৰত কাম কৰা এক্সপেৰিয়েঞ্চ দিব, তেওঁলোকক প্ৰিফাৰেঞ্চ অলপ বেছি দিয়া আছে। অৰ্থাৎ গভৰ্ণমেণ্ট চেক্টৰত যদি আপোনালোকৰ কোনো ধৰণৰ এক্সপেৰিয়েঞ্চ নাই, তথাপিও আবেদন কৰিব পাৰে। কিন্তু যদি কোনোবা ল'ৰা ছোৱালী থাকে, তেতিয়াহ'লে তেওঁলোকক প্ৰিফাৰেঞ্চ অলপ বেছিকৈ দিয়া হ'ব বুলি কোৱা হৈছে। নেক্সট পদটোৰ নাম হৈছে কম্পিউটাৰ অপাৰেটৰ, য'ত আপোনালোকৰ এটা পোষ্ট ভেকেঞ্চি আছে। ইয়াত আপোনালোকৰ 23ৰ পৰা 35 বছৰ ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। লগতে কৈ দিওঁ যে 1 এপ্ৰিল 2020ৰ দিনাহে আপোনালোকৰ এই বয়সবিলাক গণা হ'ব। ইয়াত গ্ৰেজুৱেশ্যন বিচাৰিছে যিকোনো ডিচিপ্লিন, অৰ্থাৎ চিম্পলি আৰ্টচ, কমাৰ্চ, ছায়েন্স, কোনোবাই যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা আছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰে। অথবা কোনোবা যদি DCA বা BCA কমপ্লিট কৰা ল'ৰা ছোৱালী আছে, তেওঁলোকেও ইয়াত আবেদন কৰিব পাৰে এই কম্পিউটাৰ অপাৰেটৰ পদত। লগতে এক্সপেৰিয়েঞ্চৰ যদি কথা পাতোঁ, মিনিমাম 2 বছৰৰ এক্সপেৰিয়েঞ্চ বিচাৰিছে। আৰু লগতে আপোনালোকৰ ডকুমেণ্টেশ্যন বা ৰিপৰ্টিং বা ডাটা এনালাইচিছৰ দৰে আপোনালোকৰ নলেজ থকাটো কম্পালচৰি। ইয়াৰ উপৰি এক্সপেৰিয়েঞ্চ থাকিব লাগিব মনিটৰিং এক্টিভিটিছত। আৰু ইয়াৰ উপৰিও যদিহে কোনোবা ল'ৰা ছোৱালীয়ে আগতে গভৰ্ণমেণ্ট চেক্টৰত কাম কৰিছিল, তেওঁলোকক প্ৰিফাৰেঞ্চ অলপ বেছিকৈ দিয়া হ'ব বুলি কোৱা হৈছে। ইয়াত দৰমহা 15 হাজাৰৰ পৰা 18 হাজাৰৰ ভিতৰত থাকিব। নেক্সট আমি নট ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনৰ বিষয়ে কথা পাতিম। ইয়াত আপোনালোকৰ যিটো এংগেজমেণ্ট থাকিব, আপোনালোকৰ পিয়'ৰলি টেম্পৰাৰলি হ'ব, অৰ্থাৎ কণ্টেকচুৱেল বেচিছ। এইটো জেনেৰেলি ইনিচিয়েলি 11 মাহৰ বাবে থাকে। তো যদিহে কোনো ধৰণৰ কিবা ৰিকুৱাৰমেণ্ট বা পাৰফৰ্মেঞ্চ যদি ভাল হয়, তেতিয়াহ'লে এই কণ্টেক্টটো অলপ এক্সটেণ্ড কৰাৰ কথা কৈছে। ইয়াত ডাইৰেক্টলি কোৱা হৈছে এনেই জেনেৰেলি 11 মাহৰ বাবে হয় এই কণ্টেক্টটো। লগতে ইয়াত নেক্সট যিটো পইণ্ট দিয়া আছে, যিখিনি নেকি ল'ৰা ছোৱালীক বা যিখিনি কেণ্ডিডেটক শ্বৰ্টলিষ্ট কৰা হ'ব ৰিটেন টেষ্ট, কম্পিউটাৰ টেষ্ট আৰু ইণ্টাৰভিউৰ বাবে, তেওঁলোকক কোনো ধৰণৰ TA বা DA দিয়া নহয় অফিচৰ ফালৰ পৰা। অৰ্থাৎ TA বা DA আপোনালোকক ক'বলৈ গ'লে যিখিনি নেকি যান বাহনৰ যাতায়াতৰ সুবিধাৰ যিখিনি পইচা, তেওঁলোকক আপোনালোকক দিয়া নহ'ব বুলি কোৱা হৈছে। তো চিম্পলি নিজৰ খৰচত যাব লাগিব ইণ্টাৰভিউৱে হওক বা ৰিটেন টেষ্ট বা কম্পিউটাৰ টেষ্ট দিবৰ বাবে। লগতে আপোনালোকৰ এইখিনি ইম্পৰ্টেণ্ট নটিচ ইতিমধ্যে অনলাইন লিংক খুলি দিয়া হৈছে। আপোনালোকে অনলাইন কৰিবৰ বাবে দুটা ৱেবছাইট থাকিব, এই ৱেবছাইটৰ ভিতৰত যিকোনো এটাত গৈ আপোনালোকে অনলাইন কৰিব পাৰে। ডেছক্ৰিপশ্যনত দুটা লিংকে এভেইলেবল কৰি দিছোঁ। ইয়াৰ উপৰিও যিখন নেকি অফিচিয়েল নটিফিকেশ্যন, সেইখন আপোনালোকৰ ডেছক্ৰিপশ্যনৰ উপৰি আপোনালোকে কমেণ্ট বক্সত এভেইলেবল কৰি দিছোঁ, আপোনালোকে চাব পাৰিব তাৰ পৰা। তো ইয়াৰ যিটো লাষ্ট ডেট থাকিব 6 জুন 2020, ইয়াত আপোনালোকে আজিৰ পৰা লিংক এক্টিভেট হৈছে অলৰেডি। তো চিম্পলি আপোনালোকে অনলাইন যেতিয়া ইচ্ছা তেতিয়াই কৰিব পাৰে। লগতে অনলাইনৰ যিটো নেক্সট পাৰ্ট, অৰ্থাৎ কেনেকৈ এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ, সেই ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দিম। তো তাৰ বাবে আপোনালোকে ৱেইট কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।